সমাগত শ্ৰী শ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো শ্ৰী শ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু মেলাৰ ব্যাপক আয়োজন চলিছে সোতৰ শতিকাতে স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্ব কালত এই ঐতিহাসিক শিৱদৌল ইয়াত প্ৰতিষ্ঠা কৰা হৈছিলে আৰু তেতিয়াৰ পৰা বছৰি ইয়াত শিৱৰাত্ৰি পূজা আৰু মেলা ইয়াত উদযাপন কৰি অহা হৈছে ইয়াৰ এই যি শিৱ ঐতিহাসিক শিৱদৌল আছে শিৱসাগৰৰ শিৱদৌলৰ কাষতে আছে বৰপুখুৰী আৰু সেই ঐতিহাসিক শিৱসাগৰৰ বৰপুখুৰী আৰু শিৱদৌলৰ কাষত কাষতে এইবাৰো পূজাৰ সমান্তৰালকৈ আচলতে মেলাও অনুষ্ঠিত হ'ব পূজাৰীকণে ইয়াত জানিবলৈ দিয়া অনুসৰি অহা আঠ মাৰ্চত মূল পূজাভাগী শিৱসাগৰ এই শিৱদৌলত অনুষ্ঠিত হ'ব সেইদিনাখনেই আছে চতুৰ্দশী আৰু মূল পূজা হ'ব আঠ মাৰ্চত কিন্তু এইবাৰ শিৱৰাত্ৰি পূজা ছদিনীয়াকৈ শিৱসাগৰৰ এই শিৱদৌলত ইয়াত শিৱৰাত্ৰি পূজা আয়োজনৰ ব্যৱস্থা কৰিছে মই দেখুৱাইছোঁ ইতিমধ্যে ইয়াৰ চৌহদত ইয়াত যিহেতু মেলাও হ'ব ইয়াত সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আৰু এই বিষয়ে অধিক আমি জানিব বিচাৰিম শিৱসাগৰ শিৱদৌলৰ উন্নয়ন পৰিষদৰ বসন্ত গগৈ আছে বসন্ত গগৈৰ পৰা জানিব বিচাৰিম কেইদিনীয়া কাৰ্যসূচীৰে এইবাৰ উদযাপন কৰা হ'ব ছদিনীয়া কাৰ্যসূচীৰে ঐতিহাসিক শিৱদৌলত যি আমি মহা শিৱৰাত্ৰীৰ আয়োজন কৰোঁ এইবাৰ ছদিনীয়া কাৰ্যসূচী আমি হাতত লৈছোঁ চাৰি মাৰ্চৰ পৰা আৰম্ভ হ'ব আৰু ন মাৰ্চৰ ৰাতি দুটা বজাত মেলাখনো অন্ত পৰিব আৰু চাৰি মাৰ্চৰ দিনাখনেই আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি নিমন্ত্ৰণ জনাইছোঁ মেলাখন অধ্যয়ন কৰিবৰ কাৰণে পূজা অৰ্ধন কৰিবৰ কাৰণে আৰু ন মাৰ্চৰ দিনাখনেই আমি অভিলাষা পাণ্ডেক আমি নিমন্ত্ৰণ জনাইছোঁ ইয়াত গীত পৰিৱেশন কৰিবৰ কাৰণে গোটেই অনু চাৰি বাৰ ছদিনেই সাংস্কৃতিক অনুষ্ঠান চলি থাকিব কিন্তু প্ৰতিটো অনুষ্ঠানে ডিবজনেল হ'ব ইয়াত ভক্তিৰ ভক্তিৰ অসেৰে ভৰপূৰ হৈ থাকিব গোটেই অনুষ্ঠানটো যিহেতু আধ্যাত্মিকতা এটা অনুষ্ঠান গতিকে সকলো ভক্তকে মই আপোনালোকৰ মাধ্যমেদি ঐতিহিক শিৱদৌলৰ মহা শিৱৰাত্ৰি অনুষ্ঠানত নিমন্ত্ৰণ জনাইছোঁ ইয়াত শিৱৰাত্ৰি বুলি ক'লে মেলাৰ বিশেষ তাৎপৰ্য আছে শিৱসাগৰৰ কিমান এবাৰ বিপণী থাকিব পাঁচশৰো অধিক বিপণী ইয়াত আমি ইতিমধ্যে বনাইছোঁ আৰু বৰপত্ৰ যিসকল নিব লাগে তেখেতলোকে নিছে আৰু ইতিমধ্যে জমাও দিছে গতিকে বিব বিপণীসমূহ সম্পূৰ্ণৰূপে শেষ হৈ যায় বুলি আমি ক'ব লাগিব গতিকে আমি সকলো ব্যৱসায়ীকে আমি ইয়ালৈ নিমন্ত্ৰণ জনাইছোঁ থলুৱা ব্যৱসায়ী থাকিবই বাহিৰৰ বাহিৰতো ব্যৱসায় আছে মুম্বাই আছে ধৰি লওক আপোনাৰ ইউ পি আছে পাঞ্জাৱ আছে কেলকাতা আছে অৰুণাচল প্ৰদেশৰ আছে বিভিন্ন ৰাজ্যৰ ইয়াত ব্যৱসায়ীসকল ইয়ালৈ আহে খুব সুন্দৰ এটা অনুষ্ঠান এটা হয় আতিহাসিক অনুষ্ঠান বাণিজ্যিক অনুষ্ঠানটো খুব সুন্দৰ হয় গতিকে সকলো ভক্তকে আপোনালোকৰ মাধ্যমেদি ঐতিহাসিক শিৱদৌলৰ প্ৰাণলৈ আহিবৰ কাৰণে বিনম্ৰ তেওঁলোক জনাব এয়া আছিলে বসন্ত গগৈ আৰু মই পুনৰ দেখুৱাইছোঁ এই শিৱদৌললৈ বছৰি শিৱৰাত্ৰিত দেশ বিদেশৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহে বিশেষ এই ইয়াত এই শিৱলৰ চৌহদত আহি পূজা অৰ্চনা কৰে সি ভক্তপ্ৰাণ ৰাইজৰ লগতে আচলতে ঋষি মুনি সকলো আহে অসমৰ বাহিৰৰ পৰা আহে আৰু সেই শিৱৰাত্ৰি কেইদিন ইয়াতে থকাৰো তেওঁলোকৰ ব্যৱস্থা কৰা হৈছে ইয়াৰ উপৰিও সুন্দৰকৈ ইয়াৰ চ চৌপাশে আচলতে যাতে ব্যৱসায়ীসকলে সুন্দৰকৈ তেওঁলোকৰ যিবিলাক বিপণী আছে বিপণীসমূহ দিব পাৰে তাৰ বাবেও ব্যৱস্থা কৰিছে তাৰ বাবে নিৰ্দিষ্ট নিৰিখ ধাৰ্য কৰি দিয়া হৈছে সেয়া আৰু এফালে পূজা চলিব আনফালে ইয়াত মেলাৰো ব্যৱস্থা কৰা হৈছে বছৰি আন বছৰ দৰে আৰু সকলো ভক্তপ্ৰাণ ৰাইজকে ইয়াৰ যাতে আহিব পাৰে তাৰ বাবে এই দৌল উন্নয়ন পৰিষদেও আহ্বান জনাইছে সুন্দৰকৈ তেওঁলোকে ব্যৱস্থা কৰা বুলি সদৰি কৰিছে